নমস্কাৰ বন্ধুসকল, আজি মই আৰু এটি অসমীয়া গীতৰ গীতাৰ কোর্সখিনি দিবলৈ ওলাইছো। একদম সিম্পল ভাবে দিম, আপোনালোকে চাই থাকিব। গীতটি হল জান তোমাক প্ৰতিটো পল। এই গীতটিৰে মই আজি গীতাৰ কোর্সখিনি দিম, আৰু গীতটি যদি শুনা নাই আপোনালোকে শুনি ল'ব, কাৰণ নতুন গীত শুনি ল'ব। এবাৰ কি ধুনীয়াকৈ গাইছে, আৰু সিংগাৰজন হল ভিকি কলিতা। আপোনালোকে নিশ্চয় নামটো শুনিয়ে থাকে, জানে, সকলোৱে চিনি পায়। আৰু ফিমেল পাৰ্টটো ইমান ধুনীয়াকৈ গাইছে দুয়োজনৰ, মানে দুয়োজনে গাইছে, ইমান ধুনীয়াকৈ গাইছে, ফিমেল হওক মেল হওক কি ধুনীয়াকৈ গাইছে, বহুত ভাল লাগিছে। আপোনালোকে শুনিব যদি গীতটি শুনা নাই। আৰু আপোনাক ধন্যবাদ জনাইছোঁ যোনে কমেণ্ট কৰিছিলে, আপোনাক ধন্যবাদ জনাইছোঁ আপুনি যে ইমান ধুনীয়া এটা গীত ৰিকুৱেষ্ট কৰিছে। আৰু আপুনি কৈছিলে যে মই বাৰ কৰ্ডত নোৱাৰোঁ, সেইকাৰণে মই অপেন ষ্ট্ৰিঙত আপোনালোকে কেনেকৈ বজাব লাগে মই দেখুৱাই দিম, চাই থাকিব। আৰু এই লেচনটি বেছি এডভান্স লেভেলৰ নহয়, জাষ্ট নতুনখিনিৰ কাৰণেহে, যাতে নতুনখিনিয়ে বজাব পাৰে, সেইকাৰণেহে মই এই লেচনটি বনাবলৈ ওলাইছোঁ। যি নহওক, চাই থাকিব, স্কিপ নকৰিব, যদি পাৰে লিখি ল'ব, বুজি পাইছে? লিখি ল'লে আপোনালোকৰ বহুত সুবিধা হ'ব। আৰু ভাল লাগিলে ছাবস্ক্ৰাইব কৰি লগতে ঘণ্টা বটনটো টিপি থৈ দিব, আৰু লগতে লাইক আৰু কমেণ্টো কৰি দিব। তো বেছি কথা নাপাতোঁ, আৰম্ভ কৰিব লাগিব ভিডিঅ'টি। বোলক গীতটি আৰম্ভ হৈছে এফ মেজৰ স্কেলৰ পৰা। এইটো আমাৰ এফ মেজৰ স্কেল, মই বাৰ কৰ্ডত পিছত দেখুৱাই দিম। আজি মই আপোনালোকক কেপো ইউজ কৰি দেখুৱাই দিম, কেপো ইউজ কৰি আমি কেনেকৈ বজাম এই গীতটি দেখুৱাই দিম। চাব, ফাৰ্ষ্ট ফ্ৰেড, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ এণ্ড ফিফ্থ, এই পাঁচ নম্বৰ ফ্ৰেডত আমি কেপোডাল এনেকৈ লগাম। লগালোঁ, হৈ গ'ল, লগালোঁ। আমি এতিয়া চি মেজৰ পজিশ্যনত বজাম, বুজি পাইছে? এই আমি চি মেজৰ পজিশ্যনত বজাম, কিন্তু চাউণ্ডটো আহি থাকিব এফ মেজৰ স্কেলৰ। বেছি কৰ্ড নাই, আৰু আপোনালোকে নতুনখিনি কৈছোঁ, কিছুমান কৰ্ড আপোনালোকে জানিব লাগিব। এই চি মেজৰটো যদি অপেনত বজাব খোজে, চি মেজৰ, এ মাইনৰ, তাৰপিছত ডি মাইনৰ, ই মাইনৰ, তাৰপিছত জি মেজৰটো জানিবই লাগিব, নেক্সট এফ মেজৰটো জানিব লাগিব, এইকেইটা কৰ্ড জানিব লাগিব, চি, এ মাইনৰ, ডি মাইনৰ, এফ মেজৰ, জি মেজৰ, এইকেইটা কৰ্ড আপোনালোকে জানিবই লাগিব। যদি আপোনালোকে নাজানে এইকেইটা কৰ্ড কেনেকৈ ধৰিব লাগে বা কি কৰিব লাগে, আপোনালোকে ইউটিউবত টিউটৰিয়েল পাই যাব, নাইবা আপোনালোকে গুগলত চাৰ্চ কৰি দিবচোন যে চি মেজৰটোক আমি কেনেকৈ ধৰিব লাগে, চাৰ্চ কৰি দিব, চাৰ্চ কৰিলে সকলোখিনি আহি যাব, বুজি পাইছে? আপোনালোকৰ সুবিধাৰ কাৰণে কৈছোঁ, বেয়া নাপাব। আৰু কিছুমানে কয়, কিছুমানে যে ইয়াত ডায়েগ্ৰাম দেই, মই সেই ইমানখিনি টেকনিকেলি ইমান নাজানো, সেইকাৰণে মই আজিলৈকে দিয়া নাই, আপোনালোকক লাইভহে দেখুৱাই দিওঁ, যিখিনি দেখুৱাই দি আছোঁ লাইভ দেখুৱাই দি আছোঁ, টেকনিকেলি ইমানখিনি নাজানো, সেইকাৰণে মই দিয়াও নাই, বেয়া নাপাব। আৰু যি নহওক, যিটো সঁচা মই সেইটো কৈছোঁ, নাজানোতো নাজানোৱেই আৰু, হয়নে নহয়? পিছত মই কাৰোবাৰ পৰা শিকি ল'ম, তেতিয়া আপোনালোকক দেখুৱাই দিম বাৰু। এতিয়া মই এনেকৈ দেখুৱাই দিম, বেয়া চাই নাপাব আৰু। চাব, এইটো আমাৰ চি মেজৰ, ফাৰ্ষ্ট ফিংগাৰ ইয়াত, ছেকেণ্ড ফিংগাৰ ইয়াত, থাৰ্ড ফিংগাৰটো হ'ব ইয়াত, আৰু ফ'ৰ্থ ফিংগাৰটো হ'ব ইয়াত, এইটো আমাৰ চি মেজৰ, এইটো লাগিব। নেক্সট এটা লাগিব এ মাইনৰ, এইটো আমাৰ ইয়াতে থাকিল, এই ছেকেণ্ড ফিংগাৰটো ইয়াত দিব, থাৰ্ড ফিংগাৰটো ইয়াত দিব, এইটো আমাৰ এ মাইনৰ। নেক্সট এটা লাগিব ডি মাইনৰ, এইটো আমাৰ ইয়াত থাকিল, চৰি, এইটো আমাৰ ইয়াত থাকিল ছেকেণ্ড ফিংগাৰটো, ফাৰ্ষ্ট ফিংগাৰটো ইয়াত হ'ব, ছেকেণ্ড ফিংগাৰটো ইয়াত হ'ব, আৰু এই ফ'ৰ্থ ফিংগাৰটো ইয়াত হ'ব, এইটো আমাৰ দেখিছেনে, এইটো আমাৰ ডি মাইনৰ, ফাৰ্ষ্ট ফিংগাৰ ইয়াত, ছেকেণ্ড ফিংগাৰ ইয়াত, এই ফ'ৰ্থ ফিংগাৰটো ইয়াত, এইটো আমাৰ ডি মাইনৰ। এটা লাগিব এফ মেজৰ, এইটো আমাৰ ফুল বাৰ, বাৰ কৰ্ডত এনেকৈ এফ মেজৰটো হ'ব, যদি হাফ কৰি যদি বজাব খোজে, এই দুটা কিন্তু ইয়াত দিব লাগিব, দিলে এইটো ইয়াত দিব আৰু এইটো ইয়াত দি দিব, এইটো আমাৰ এফ মেজৰ, এনেকৈ বজাব পাৰে, এইটো আমাৰ এফ মেজৰ, আৰু এইটো উঠাই দিলে আৰু এইটো যদি তলত দি দিব পাৰে, এইটো আমাৰ এফ মেজৰ হাফ, এইটো আমাৰ ফুল। প্ৰেক্টিচ কৰিবচোন, প্ৰেক্টিচ কৰিলে কিয় নোৱাৰিব, চব পাৰিব, এইটো আমাৰ এফ মেজৰ। নেক্সট এটা লাগিব জি মেজৰ, এইটো আমাৰ জি মেজৰ, জানে আপোনালোকে, এইটো ইয়াত, এইটো ইয়াত, এইটো ইয়াত আৰু এইটো ইয়াত, আৰু যদি ভাবে যে এই দুটা দিব নোৱাৰোঁ, এইটো মই দিম, এইটো দি দিব পাৰে, বা এইটো আঙুলিৰে দিব, যদি জি আপোনালোকে সুবিধা পায়, এইটো জি মেজৰ বা এইটো জি, জি মেজৰ, যেনেকৈ বজায় আপোনালোকৰ খুচি আপোনালোকে বজাই দিব, নাইবা জি মেজৰটো ইয়াতে বজাব পাৰে বাৰ, এইটো যদি এফ মেজৰটো পাৰা হয়, আপোনালোকে এটা জাষ্ট এফ শাৰ্প, এই জি মেজৰ, এইটো এফ মেজৰ, এইটো জি মেজৰ, বুজি পাইছে? চাব, প্ৰথমতে মই
কর্ড খিনি দেখাই দিম গীতটির কর্ড খিনি আপনাদের দেখাই দিম সাব জান তোমা রাখি সি মেজরতে যাব জান তোমা প্রতি তো পল পল তো ডি মাইনর কইছো ডি মাইনর তো কি হবো পল কাহতে রাখি থবর মন বা কাহতে রাখি থবর মন একদম সিম্পল কই দেখাই দিছো যাতে আপনাদেরকে বোঝাব পারে বুঝেছে কিছুমান কর্ড রয়েও গেছে বেয়া চেয়ে নাপাব জাস্ট সিম্পল কই দেখাই দিছো ইয়ার পিছত লাগে মই বার বার কজত দেখাই দিম আজি কিন্তু মই জাস্ট সিম্পল কই যাতে আপনাদেরকে নতুন খিনিয়ে বোঝাব পারে এই কারণে মই দেখাই দি আছো সাব জান তোমাক প্রতিটো পল প্রতিটো পল হতো তো ডি মাইনর পল কাহতে কাহতে সি মেজর কাহতে রাখি থবর জি মেজর রাখি থবর মন মন হতো তো সি মেজর নেক্সট ফুল কেনেকে নিদিউ মই আনলুয়ে মন আনলুয়ে মন হতো তো ডি মাইনর মন পাও যদি তোমারে মরম পাও যদি সি মেজর তোমারে জি মেজর মরম সি মেজর হৈ গল কিন্তু আমার এতে দুটা স্ট্রামিং হব স্ট্রামিং দুটা হব দেখাই দিয়ে চাই আপনাদের একদম ভিডিওটোর শেষলৈকে চাই থাকিব স্ট্রামিং দুটা হব দেখাই দিয়েছো চাব জান তোমা প্রতি তো পল ডি মাইনর কাহতে কাহতে সি মেজর রাখি থব জি মেজর রাখি থবর মন সি মেজর নেক্সট চাব নিদিউ মই আনলৈ মন মন তো ডি মাইনর মন পাও যদি সি মেজর তোমারে জি মেজর মরম সি মেজর নেক্সট এতিয়া আহিল সুখে দুখে থাকিম এইখিনিত বেলেগ বেলেগ স্টানিং পৰিব দেখুৱাই দি আছো চাই থাকিব সুখে দুখে থাকিম সি মেজর আমি একেলগে আমি একেলগে এ মাইনর সুখে দুখে থাকিম সি মেজর আমি একেলগে এ মাইনর আমি দেখা সপোন সি মেজর পুরাম লগে পুরাম লাহে লাহে পুরাম লাহে লাহে পুরাম লাহে লাহে এ মাইনর পুরাম লাহে লাহে প্রতিটো খোজতে প্রতিটো খোজতে জি এফ মেজর সরি এফ মেজর প্রতিটো খোজতে লগৰি হবানে জি মেজর পেটো বজাব পারে লগৰি হবানে জি মেজর দা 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 হৈ গল প্রথমতে চাব স্টামিংৰ লগত অলপ দেখুৱাই দিছো চাব জান তোমা এনেকুৱা হব জান তোমা দা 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 যদি নোৱাৰে জান তোমা একদম নতুনখিনি কৈছো আৰু বিহু ষ্টামিংখিনিতো পাৰিবই নিশ্চয় অলপ বিহুৰ অলপ ফ্লেভাৰটো আছে দেখুৱাই দি আছো জান তোমাক প্ৰতিটো যদি নোৱাৰে এইটো যদি নোৱাৰে তেতিয়া আপোনালোকে জান তোমাক প্ৰতিটো কাষতে ৰাখি থবৰ মন নেক্সট নিদিও মই আনলে মন পাও যদি তোমারে মরম হল সুখে দুখে থাকি বুঝি পেয়েছি না সুখে দুখে থাকি আমি একেলগে আমি দেখা সপোন পুরাম লাহে লাহে প্রতিটো খোজতে লগুরি হুমানে যা তোমাক রাখি দাদা সুখে দুখে থাকি আমি একেলগে আমি দেখা সপোন লাহে লাহে পুরাম লাহে লাহে
এইখিনিয়ে আছিল ষ্ট্ৰামিংৰ লগত দেখুৱাই দিছোঁ আৰু ষ্ট্ৰামিংখিনি আপোনালোকে ভিডিঅ'টোৰ একদম শেষত পাই যাব, বুজি পাইছে? এতিয়া মই জাষ্ট ষ্ট্ৰামিংৰ লগত অলপমান দেখুৱাই দিছোঁ আৰু আমাৰ গোটেইখিনি হৈ গ'ল। অলপ লিৰিক্সৰ অলপ প্ৰব্লেম হ'ব পাৰে মোৰ, হৈছেও জানো মই, বেয়া চাই নাপাব দিয়ক। এতিয়া আমি অন্তৰৰ কৰ্ডখিনি চাম, চাবচোন, চাব। প্ৰথমতে আমি কৰ্ডখিনি চাম, একদম চিম্পুলকৈ দেখুৱাই দিছোঁ, চাব। আহিলে ধুমুহা, চি মেজৰত গুচি গ'ল। আহিলে ধুমুহা, ভাঙে যদি পজা, ভাঙে যদি পজা, এ মাইনৰ, এ মাইনৰটো পেলাই দিব। ভাঙে যদি, একদম চিম্পুল কৰ্ড, ভাঙে যদি পজা, ভাঙিব নোৱাৰে মোৰে কলিজা, ভাঙিব, ভাঙিব, ভাঙিবটো এফ মেজৰ পৰিব, ভাঙিব নোৱাৰে মোৰে, মোৰে শব্দটো জি মেজৰ, মোৰে কলিজা, কলিজা চি মেজৰ, বুজি পাইছে? নেক্সট খিনি চাব, সুৰখিনি একে যিটো কৰ্ডখিনি একে পৰিব। তাতে মোক ৰাখিবা, চি মেজৰ, মাথো মোৰে হোৱা, এ মাইনৰ, মৰমতে ৰাখিম, মৰমতে ৰাখিম, এফ মেজৰ, মৰমতে ৰাখিম, কাষতে, কাষতে, জি মেজৰ, কাষতে থাকিবা, কাষতে থাকিবা শব্দটো জি মেজৰ, কাষতে থাকিবা, সুখে দুখে থাকিম আমি একেলগে, বাকী আৰু আগৰখিনি আহি যাব। এতিয়া মই আপোনালোকক ষ্ট্ৰামিংৰ লগত দেখুৱাই দিম, চাবচোন। আৰু যদি ষ্ট্ৰামিংখিনি নোৱাৰে জানে, এইটো চিম্পুল চিম্পুলকৈ বুজাই দিব। আহিলে ধুমুহা, ভাঙে যদি পজা, এনেকৈ চিম্পুল চিম্পুলকৈ বজাই দিব। কিন্তু আপোনালোকে এইটো প্ৰেক্টিছ কৰিব, আপ ডাউন, আপ ডাউন, আপ ডাউন, আপ ডাউন, আপ চেক আপ, বুজি পাইছেনে? ডাউন আপ চেক আপ, ডাউন আপ চেক আপ, এইটোতো বুজি পাইছে বিহু ষ্টাইল, জাষ্ট একদম বিহু ষ্টাইল, নিশ্চয় পাৰিব, প্ৰেক্টিচ কৰিবচোন। আৰু আপোনালোকে একদম শেষলৈকে চাই থাকিব, মই শেষত একদম ভালদৰে আপোনালোকক বুজাই দিম, চাব। এতিয়া মই দেখুৱাই দিছোঁ ষ্ট্ৰামিংৰ লগত, দেখুৱাই দিম, চাব। আহিলে ধুমুহা, ভাঙে যদি পজা, ভাঙিব নোৱাৰে যাব। গোটেইখিনি আমাৰ কমপ্লিট হৈ গ'ল। এতিয়া এতিয়া আমি চিকেন তৰ কৰ্ডখিনি চাম, চাবচোন, একদম চিম্পুলকৈ দেখুৱাই দিছোঁ, চাব। নিজকে ৰাখো, চি মেজৰ, তোমাৰে কাষত, চি মেজৰ, তাতে থাকিব দিব, তুমি জনাই হ'ব পাই, জি মেজৰ, পাই শব্দটো জি মেজৰ, বাইতে বুজাব পাৰে। নেক্সট লাইনখিনি একে যে দুখৰখিনি একে পৰিব, তোমাকে দিলো দেখুৱাই দিম, নিজকে ৰাখো, তোমাৰে কাষত, তুমি জনাই হ'ব পাই, তোমাকে দিলো মোৰে নো কাষত, ৰাখিবা যতনে সদায়, সুখে দুখে থাকিম, না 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 না, আমি দেখা সপোন পূৰণ লাহে লাহে, প্ৰতিটো খোজতে মোৰ লগৰী হবানে, যা তোমাক প্ৰতিটো কাষতে ৰাখি থৈ।
তোলকে শুনিবচোন গীতটি ইমান ধুনিয়া ইমান ধুনিয়াকৈ গাইছে তেওঁলোকে মানে মোর বহুত ভাল লাগিছে এই কারণে মানে ফটাফট গানটো অলপমান শুনিছো ডাইরেক্ট আপোনালোকক কথখিনি দিবলৈ লৈছো যেন শুনিব এবাৰ গীতটি এতিয়া আপোনালোকক মই স্ট্রামিংখিনি দেখুৱাই দিম চাব ডাউন ডাউন আপ চেক আপ ডাউন আপ চেক আপ ডাউন আপ চেক আপ চেক ডাউন আপ চেক আপ চেক ডাউন আপ চেক আপ চেক ডাউন আপ চেক আপ বুঝি পাইছেনে ডাউন আপ চেক আপ চেক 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 ডাউন আপ চেক আপ বুঝি পাইছেনে যদি নোৱাৰে কিবা ষ্টাৰ্টিংখিনি কথা কৈছোঁ যদি কিবা নোৱাৰে বা প্ৰব্লেম পায় তলত কমেণ্ট কৰি জনাব আৰু যদি এইটো যদি অলপ প্ৰব্লেম পাই আছে আপোনালোকে চিম্পল কৰি দিব চিম্পল কৰি দিব একো নাই বাৰে বাৰে মই কৈ আহিছোঁ আৰু এটা হ'ল ঠিক বিহুৰ নিচিনাই চাব সুখে দুখে down down up down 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 আপোনালোকে প্ৰেক্টিচ কৰাৰ আগতে মুখে দি অলপ প্ৰেক্টিচ কৰি লব কৈ কৈ লব প্ৰথমতে down down up down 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 up down down প্ৰথমতে কৈ থাকিব down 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 up down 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 up down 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 up down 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 up down down slow body practice koribo down down up down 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 apnara practice koribo hukhe dukhe thaki na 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 bujhisena na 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 down down up down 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 up down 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 up down down tuma da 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 down up down down sorry যদি কিবা ষ্ট্ৰামিংখিনিৰ অলপ কিবা প্ৰব্লেম পায় তলত কমেণ্ট কৰি জনাব পাৰে মই নেক্সট টাইম আৰু এবাৰ ভালদৰে দিবলৈ চেষ্টা কৰিম মই যিখিনি জানো সেইখিনি আপোনালোকক দেখুৱাই দিলোঁ আপোনালোকে ঘৰত প্ৰেক্টিচ কৰিব যদি প্ৰেক্টিচ কৰে নিশ্চয় বজাব পাৰিব আৰু গাবও পাৰিব আৰু ভাল লাগে আপোনালোকে যে মোৰ ভিডিঅ'বোৰত কমেণ্ট কৰি থাকে বহুত বহুত ধন্যবাদ আৰু আপোনালোকক সকলোৱে কৈছোঁ যোনে যোনে চাই আছে মোৰ ভিডিঅ'টো যোনে যোনে চাই আছে সকলোৱে কৈছোঁ যদি কিবা গীত থাকে তলত কমেণ্ট কৰি জনাব পাৰে মই লাহে ধীৰে আপোনালোকক কেনেকৈ সদায় দি থাকিবলৈ চেষ্টা কৰিম আৰু যদি আজিৰ ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি লগতে ঘণ্টা বটনটো টিপি ধৰিব ধন্যবাদ।